Hello guys, welcome back to my YouTube channel. তো আজি গাইজ আপোনালোকক দেখুৱাম গুৱাহাটী ইউনিভাৰ্চিটিত কেনেকৈ আপোনাৰ অৰিজিনেল পাছ চাৰ্টিফিকেট কেনেদৰে আপোনাক দেখুৱাম আৰু এপ্লাই কৰিব লাগে প্ৰচেছটো দেখুৱাম। প্ৰথমতে ৰেজিষ্টাৰ নাম্বাৰটো লিখি ল'ব। ৰেজিষ্টাৰ নাম্বাৰ লিখিলে আপোনাৰ ডিটেইলখিনি অটোমেটিক আহিয়ে যাব। মোৰ আছিল 2017-18ত ৰেজিষ্ট্ৰেশ্যন কৰা গৈছিল। তাৰপিছত এনেদৰে গোটেইখিনি ফিল আপ কৰি ল'ব লাগিব। কেণ্ডিডেট নেম, ফাদাৰ্ছ নেম, মিডিল নেম নহয় সৰি মাদাৰ্ছ নেম, ষ্টুডেণ্ট কেটেগৰী, জেণ্ডাৰ, এনেদৰে বহুখিনিয়ে আছে। আপোনালোকে ফিল আপ কৰি ল'ব। তাৰপিছত স্ক্ৰল ডাউন কৰিব। তাৰপিছত এনেদৰে আপলোড কৰিব লাগিব ফটো, ছিগনেচাৰ আৰু এটা ডকুমেণ্ট। মই আধাৰটো দিছোঁ ID প্ৰুফৰ কাৰণে। তাৰপিছত ছাবমিট কৰাৰ পিছত ছাকচেছফুলি দেখুৱাব। তাৰপিছত এইটো ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পিছত ৰেজিষ্ট্ৰেশ্যন IDটোৰে আপোনালোকে পাছৱৰ্ড দি কৰিব লাগিব ভেৰিফাই হোৱাৰ পিছত এনেদৰে আপোনালোকক ডিটেইলটো দেখুৱাব। তাৰপিছত নিউ ডকুমেণ্ট ৰিকুৱেষ্টত যাব লাগিব। মই বিচাৰিম অৰিজিনেল পাছ চাৰ্টিফিকেটৰ বাবে আবেদন। তাৰপিছত আপোনাৰ BA মেজৰত ক্লিক কৰিম। তাৰপিছত ছাবজেক্টটো মেজৰ। তাৰপিছত কিমানত পাছ কৰিছে আৰু কলেজখন চিলেক্ট কৰিব লাগিব। তাৰপিছত ছেভ নেক্সটত ক্লিক কৰিব লাগিব। তাৰপিছত এনে ছাকচেছফুলি দেখুৱাব। তাৰপিছত আপোনাৰ ডকুমেণ্টবোৰ আপলোড কৰিব লাগিব। প্ৰথমতে আপোনাৰ লাগিব মাৰ্কশ্বিট, যিখন আপোনাৰ বেক নাই যদি আপোনাৰ 6 চেমৰখন লাগিব, আৰু বেক আছে যদি গোটেইকেইখন PDF বনাই কম্প্ৰেছ কৰি দি দিব। তাৰপিছত এনেদৰে কৰাৰ পিছত গোটেইখিনি আপলোড হোৱাৰ পিছত পে'মেণ্ট কৰিব লাগিব। পে'মেণ্টটো আপোনাৰ অনলাইন মেথডত কৰিব পাৰে, গুগল পে' ইউজ কৰিব পাৰে। মই গুগল পে' ইউজ কৰিম। আৰু এইখিনিৰ বাবে আপোনাৰ গুগল পে' লৈ গ'লোঁ, UPIটো মাৰিলোঁ, এনেদৰে ছাবমিট হৈ গ'ল। পে'মেণ্ট ছাকচেছফুলি হৈ গ'ল। আৰু কিছুদিন পিছত মই চেক কৰিব লাগিব IDটো খুলি, আৰু ইয়াত আপোনাৰ এটা ফৰ্মখনৰ PDF পাব, সেইটো ডাউনলোড কৰি থৈ দিব লাগিব। আৰু এইটো লৈয়ে আপুনি গুৱাহাটী ইউনিভাৰ্চিটিলৈ যাব লাগিব। তো এনেদৰে মই ডাউনলোড কৰি থৈ দিলোঁ মোবাইলত, আৰু 2 মাহমান পিছত মই চাম। এইখনেই হৈছে এপ্লিকেশ্যন ফৰ্ম।